নতুন ওয়েবটো তুমি এডাপ্ট করার কারণে কি কি করব লাগা আছে এক্সট্রা এখানে কলে হল উইশিং ইউ দ্যাটস বেস্ট ফর দ্য নেক্সট কামিং ইয়ার্স বাকি নতুন ওয়েবটো যেহেতু এটা ওয়েব ক্যাটাগরি যেটা চেঞ্জ করা হয় কমোৱাটোতো বাৰু ঠিক আছে আমি বহুত ট্ৰেইনিং কৰিম ৱেটটো কম হৈ যায় কিন্তু বাঢ়ি যোৱাৰ পিছত সেই ৱেট কেটেগৰীটো নিজকে ঠিক কৰিবৰ কাৰণে সিমানখিনি পাৱাৰ আনিবৰ কাৰণে সেনেদৰে ষ্ট্ৰং হ'বৰ কাৰণে বহুতখিনি ডায়েটৰ ওপৰত ধ্যান দিবলগীয়া হয় মই নিজৰ ডায়েটৰ ওপৰত ভালমানখিনি ধ্যান দিলোঁ আৰু যিহেতু ষ্ট্ৰেংথ কণ্ডিশ্যনিঙৰ ওপৰতো মই বহুত গুৰুত্ব দিলোঁ আৰু মই সদায় চেষ্টা কৰিলোঁ যাতে মই চাইণ্টিফিকলি ৱেট নিজক নিবৰ কাৰণে চেষ্টা কৰিলোঁ আৰু যিহেতু জাংক ফুড এভইড কৰি যোনখিনি যিটো যিটো ফুডৰ পৰা মোক মোৰ মাছল গ্ৰ'থ হয় বা ছাপ্লিমেণ্ট সেইবোৰৰ ওপৰত ধ্যান দিলোঁ আৰু ইমান বেছি প্ৰব্লেম নহ'ল ট্ৰেইনিঙৰ ওপৰতে ধ্যান দিলে যাতে এটা ৱেট ভালদৰে ট্ৰেইনিং কৰা হয় ৱেট ভালদৰে আপ হৈ যায় আচলতে যেতিয়া ফাইনেলখন খেলিব গৈছিলা তুমি অষ্ট্ৰেলিয়াৰ বিপক্ষৰ লগত আমি দেখিছিলোঁ যদিও খেলখন অষ্ট্ৰেলিয়াৰ বিপক্ষ আছিল আৰু এখন ফাইনেল চলি আছিল যে ভাৰত চেম্পিয়ন হ'ব নে চীন চেম্পিয়ন হ'ব তুমি যদি গ'ল্ড মেডেল পাবা তেনে ইণ্ডিয়া চেম্পিয়ন হ'ব ফাৰ্ষ্ট টাইম হিষ্ট্ৰী হ'ব যে ৱৰ্ল্ড বক্সিঙত ভাৰত চেম্পিয়ন আৰু সেইটোৱে হ'ল তোমাৰ গ'ল্ডত ইয়াৰ আগতে নেশ্যনেল গেমছত তেনেকুৱা হৈছিল যে অসমে তুমি গ'ল্ড পোৱাৰ লগে লগে গান্ধীনগৰত আমি 15 নম্বৰ স্থানলৈ গুচি গৈছো 17ৰ পৰা সেই প্ৰেচাৰটো আছিল নেকি ফাইনেলৰ সময়ত কাৰণ চীনৰ প্ৰতিদ্বন্দ্বীক হৰোৱাৰ পিছত অষ্ট্ৰেলিয়াৰ প্ৰতিদ্বন্দ্বী তোমাৰ মানে বৰ কঠিন নাছিল বুলি সকলোৱে কৈছিলে তুমি জিকিবাই সেই প্ৰেচাৰটো কেনেকুৱা আছিল বা পাপ পূৰ্বে যি নীতু জিকি গ'ল স্বতি জিকি গ'ল নিশাত জিকি গ'ল লাষ্টত তুমি খেলিব গৈছা 3টা গ'ল হৈয়ে গ'ল সেই প্ৰেচাৰটো কেনেকৈ হেণ্ডেল কৰিলা ফাইনেলৰ 9 মিনিটত সেইটো তোমাৰ কোৱেশ্যন আৰু মই একেলগে হেমন্ত কলিতাক বেলেগ এটা কথা সুধিছোঁ যে অংকুশ এতিয়া অলপৰ কাৰণে এইবাৰ ৱৰ্ল্ড চেম্পিয়ন খেলিব নোৱাৰিলে এখন ফাইনেলত তাই হাৰি গ'ল ছিলেকশ্যনৰ সময়ত অংকুশিতাৰ চান্সটো এছিয়ান গেমছলৈ কিমানখিনি থাকিব সেইটো আপুনি কৈছে আপুনি কৈ দিব অলপ ষ্ট্ৰেছ আছিলে যিহেতু কম্পিটিশ্যন যেতিয়া কোনোবা যিকোনো কম্পিটিশ্যনেই নহওক বহুত বেছি ষ্ট্ৰেছ থাকে সেই সময়খিনিত যিহেতু মই চাগে প্ৰায় 15 কম্পিটিশ্যনৰ 15-20 দিনমানৰ আগৰ পৰা একেবাৰে হোৱাটছআপ ইনষ্টাগ্ৰাম আৰু ফেচবুক চব ছ'চিয়েল মিডিয়া মই বন্ধ কৰি ৰাখিছিলোঁ আৰু কম্পিটিশ্যনৰ ষ্ট্ৰেছটোতো বেলেগকৈ আছিলে আৰু লাষ্টত যেতিয়া আপুনি যিটো কুৱেশ্যন কৰিছে 3টা গ'ল্ড মেডেল আমাৰ ইণ্ডিয়ালৈ অহাৰ পিছত বহুত বেছি অলপ ষ্ট্ৰেছ হৈছিলে মোৰ কাৰণ মোৰ ওপৰত লৈ আছিলে যে যদি মই জিকোঁ তেতিয়া আমাৰ ইণ্ডিয়া 1ত আহিব চাগে অলপ এই ষ্ট্ৰেছৰ কাৰণেও চাগে মই বহুত বেছি ভাল খেলিব নোৱাৰিলোঁ মোৰ ফাইনেলখনত যিহেতু 2nd ৰাউণ্ডটো মোৰ ভাল নাছিলে অলপ ষ্ট্ৰেছ মোৰ নিশ্চয় হৈছিলে ষ্ট্ৰেছ যিদৰে মই অলিম্পিকত অলপো ষ্ট্ৰেছ নোলোৱাকৈ খেলিছিলোঁ কিন্তু এইবাৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপত অলপ ষ্ট্ৰেছ আছিলে মোৰ